নমস্কাৰ, আপোনালোকে চাই আছে এয়া আৰ জে বি ডান্স ব্লগ। আৰু সুদূৰ বৰপেটাৰ পৰা আহি আহি আজি মঙলদৈ দৰং জিলাত বৰপুৰ নামৰ ঠাইখনত আহিছোঁ। আৰু আমাৰ লগত আছে এজন এনে এজন ব্যক্তি উদীয়মান ৰীণা ডেকা। ৰীণা ডেকাৰ ঘৰত আহিছোঁ আজি। আৰু নমস্কাৰ, আপোনাক স্বাগতম জনাইছোঁ। হয় নমস্কাৰ, ময়ো এই সুযোগতে আৰ জে বি ডান্স ব্লগক এখনি ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ আমাৰ ঘৰলৈ অহাৰ বাবে। ধন্যবাদ। পোনপ্ৰথমে আপোনাৰ পৰিচয়টো আমাক দৰ্শকক দি দিয়ক। হয় নমস্কাৰ, মোৰ নাম শ্ৰী ৰীণা ডেকা, গাঁও বৰমপুৰ, ডাকঘৰ বৰমপুৰ, থানা মঙলদৈ, জিলা দৰং, অসম, ইমানেই আমাৰ পৰিচয়। আপোনাৰ এই নামদলটোৰ নামটো কি হয়, মানে কি নামত আপোনাক মানে মাতিব মানে দৰ্শকে আমাক? হয়, আমাৰ নামৰ দলটিৰ নাম হৈছে বৰমপুৰ মহিলা নাগাৰ নামৰ দল। বৰমপুৰ মহিলা নাগাৰ, মহিলা নাগাৰ নাম। আৰু আমাৰ এই ভিডিঅ'টো কৰাৰ আগতে আপোনাৰ এটা নামৰ কৰিলে আমাৰ দৰ্শকক কৈ দিয়ক। হয়, মই এটি নামৰ কথা আপোনালোকৰ মাজত গাই দিছোঁ। কৃষ্ণই উপজিলা জগতে জানিলা, ধুৱাইবা নাপাইলো পানী, অ কলা নে বগা হল দেখাও নাপাইলো, কলাতেই নলইলো আনি, মোৰ বাচা ধন তই কলিয়া সুন্দৰ, মোৰ বাচা ধন তই কলিয়া সুন্দৰ, তোৰ লাগি অভাৰিণীৰ দহিছে অন্তৰ, কৃষ্ণই উপজিলা জগতে জানিলা, ধুৱাইবা নাপাইলো পানী, অ কলা নে বগা হল দেখাও নাপাইলো, কলাতেই নলইলো আনি, অসমৰ জনপ্ৰিয় নাগাৰ নামৰ শিল্পী আম্বেদকাৰ বঁটাপ্ৰাপ্ত শ্ৰদ্ধাৰ মৰমী শইকীয়া বাইদেউ, তেখেত আমাৰ গুৰু হয়। আৰু আপোনালোকৰ নামদলৰ মাজত ল'ৰা বা ছোৱালী কেইজনী আছে? আমাৰ নামদলটিত ছোৱালী আৰু মহিলা মিলি 15 জনী আছে। তাৰপিছত আৰু ল'ৰা মানুহ আছে, ল'ৰা 4 জন। আৰু আপুনি নামদলটো কিমান বছৰৰ পৰা গাই আছে? আচলতে আমি নামদলটি একেবাৰে নতুন বুলি ক'লেও ভুল নহয়। আমাৰ নামদলটি আৰম্ভ কৰা আজি 2 বছৰ হৈছে। এই 2 বছৰত আমি নাম গাই আছোঁ আৰু ভালেই পাইছে চাগে। নতুন নতুন হিচাপে আপোনালোকে, নতুন হিচাপে ৰাইজৰ পৰা বহুত সঁহাৰি পাইছোঁ, বহুত মৰম পাইছোঁ। আৰু আপোনালোকে ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে? আচলতে ৰাইজৰ সঁহাৰি বহুত ভাল লাগিছে। আমি যেতিয়া মানে ফিল্ডত আমি নাম পৰিৱেশন কৰি থাকোঁ তেতিয়া আমাক ৰাইজে বহুত সঁহাৰি জনাই, বহুত মৰম দিয়ে, বহুত সন্মান দিয়ে, নাম পৰিৱেশন কৰি বহুতেই ভাল লাগিছে। ঠিকে। আৰু এই নাগাৰ নামটোত নামদলটোত মানে আপোনালোকে আমি যে বাদ্যযন্ত্ৰবিলাক কি কি সঁজুলি নিয়া হয়? হয়, নাগাৰা নাম দলত আচলতে ডাঙৰ নাগাৰা থাকে, তাৰপিছত কুৰুলি থাকে আৰু চাদ্দাম বুলি কয়, সেইটো মানে চাদ্দাম, চাদ্দাম থাকে সৰু, মানে চেতা বুলি কয় আমি তেনেকৈ কওঁ আৰু। তাৰপিছত বৰতাল থাকে, জুৰিতাল থাকে। আৰু নামৰ লগত জড়িয়তে আপোনালোকে আৰু আৰু কি কৰে, মানে নামটো গাব যায় আৰু বাহিৰা আৰু বেলেগ কেনেকৈ এক্টিভিটি কৰে? আচলতে
নামৰ বাহিৰে মোৰ আৰু আছে, মই মানে আচলতে গানো গাইছিলোঁ আগতে, এতিয়াও গাওঁ বাৰু। তাৰপিছতে আকৌ মানে দিহানাম গাওঁ, তাৰপিছত আকৌ থিয় নামো পৰিৱেশন কৰোঁ, সেনেকৈ আৰু। আৰু এই নাম গাবলৈ যাওঁতে আপোনালোকে আপোনাৰ ভাল সময়খিনি বা বেয়া সময়খিনি কিবা আছে নেকি আপোনাৰ? হয় আছে নিশ্চয়। যেতিয়া মানে আমি ফিল্ডত মানে নাম পৰিৱেশন কৰি থাকোঁ ৰাইজৰ মাজত, তাৰপিছত যেতিয়া মানে আমাৰ নামটো শেষ হয়, তেতিয়া ৰাইজৰ পৰা যিখিনি সঁহাৰি পাওঁ, যিখিনি হাত চাপৰি পাওঁ, ৰাইজৰ মানে মৰম পাওঁ, সেইখিনি আচলতে বহুত ভাল লাগে। আৰু যেতিয়া মানে আমি ৰাইজক এৰি আহিবলগীয়া হয়, তেতিয়া আচলতে সেইখিনি সময় আমাৰ বহুত বেয়া লাগে ৰাইজক এৰি আহিবৰ কাৰণে। এৰি বেয়া লাগে আৰু। আৰু আমাৰ সমাজত এতিয়া দুই ভাগত মানে সেই হৈ আছে, উঠি অহা প্ৰজন্ম আৰু বয়সস্থ, আগৰ বয়সস্থসকলৰ নামটো গাইছিল, আৰু এতিয়া সৰু সৰু মানে ল'ৰা ছোৱালীবিলাকে উঠি আহিছে, সেই প্ৰজন্মটো কিন্তু কোনটো বিচাৰে আপুনি? আচলতে তেনেকৈ ক'বলৈ গ'লে দুয়োটাকে ক'ব লাগিব। আচলতে আমি বয়োজ্যেষ্ঠসকলৰ পৰাও বহুত শিকিব লাগিব, বহুত জানিব লাগিব। তেখেতসকলে হৰিনাম ধুনীয়াকৈ পৰিৱেশন কৰি গৈছিল, এতিয়াও পৰিৱেশন কৰি আছে, আৰু নৱপ্ৰজন্মই কৰিছে। আচলতে ময়ো নৱপ্ৰজন্মৰে এগৰাকী পাঠিকা, তথাপিও ক'ব গৈছোঁ যে নৱপ্ৰজন্মই যাতে হৰিনামত বহুত বিকৃতি নঘটাই হৰিনামখিনি ধুনীয়াকৈ সুন্দৰকৈ আমি দেখিবলৈ পাইছোঁ, অলপমান আধুনিক টাইপৰ বস্তুটো হৈ আছে। আচলতে আজিকালি আধুনিকতাটো অকণমান বেছি হৈছে, সেইকাৰণে মানে যাতে সকলোখিনি সীমাবদ্ধতাৰ ভিতৰত থাকে চলি গ'ল। আৰু এটা কথা, আমাৰ সমাজত আৰু এটা, আমাৰ সমাজত মানে নামটো প্ৰায় নোহোৱা হৈ গৈছে নেকি, মানে নাগাৰা নাম হৰিনামটো অলপ নোহোৱা হৈছে নেকি কিছুমান ঠাইত? আচলতে আমাৰ দৰং জিলাৰ ভিতৰতো নাগাৰা নামটো বহুতেই হৈছে আজিকালি, এতিয়া আকৌ আৰু বেছিহে হৈছে, নৱপ্ৰজন্মত বহুত নাগাৰা নাম হৈছে। কিন্তু আচলতে কিছুমান ঠাইত নোহোৱা হৈছে বাৰু নাগাৰা নামটো, হলেও মানে আমাৰ ইয়াতে চলি আছে সেইকাৰণে। আৰু বাহিৰত যোৱা কিবা পৰিকল্পনা আছে নেকি, মানে আমাৰ অসমৰ বাহিৰত? হয়, মোৰ আশা এটা আছে, যদি মই এবাৰ হ'লেও মানে অসমৰ বাহিৰত গৈ নাম যদি পৰিৱেশন কৰিব পাৰিলোঁ হয় বহুত ভাল লাগিল হয়। আৰু আপুনি নাম কিমান কেইখন গাইছে এই দুই বছৰত, যিটো মানে দুই বছৰ হৈছে যিহেতু, কিমান কেইখন মানে নাম গাইছে আৰু কোনখন মানে ঠাইত? আচলতে কিমান কেইখন বুলি ক'লে তেনেকৈ হিচাপ দিয়াটো অকণমান টান হ'ব। কিমান কেইখন গাইছোঁ বুলি ক'লে বহুতেই নাম গাইছোঁ বাৰু, যেতিয়াৰ পৰা আমি নাম শিকিছোঁ বহুতেই নাম গাইছোঁ। আমাৰ সকলোৱে কয় তোমালোকে ইমান নাম গাইছা, ইমান নাম গাইছা, কিন্তু ঠাইবিলাক হৈছে মানে বৰপেটা, বঙাইগাঁও, তাৰপিছত এই শুৱালকুচি, কামৰূপ, ইয়াজুলি, তেজপুৰ, ওৰাং, এইবিলাকত নাম পৰিৱেশন কৰিছোঁ। আৰু এই আমাৰ নাগাৰা নামটোত নতুন ল'ৰা ছোৱালীক কি ক'ব বিচাৰে, মানে আহিব দিয়ে না নিদিয়ে? নাগাৰা নামত নতুন প্ৰজন্ম আহক, তেওঁলোকেও আহক, তেওঁলোকেও নাম শিকক, নাম পৰিৱেশন কৰক, সমাজত সন্মান লাভ কৰক, মৰম বুটলক ৰাইজৰ পৰা। ঠিকেই বাৰু। আৰু নাগাৰা নামটো আমাৰ সেই বুলি কয় নাগাৰাটো, আপুনি কি বুলি ভাবে, জীৱিকা বুলি ভাবে না ব্যৱসায় বুলি, মানে ব্যৱসায় জীৱিকা একে বাৰু, বা নিচা এটা বুলি ভাবে? আচলতে তেনেকৈ ক'বলৈ গ'লে আমি দুয়োটাকে ল'ব লাগিব, কিয় জানেনে? আচলতে আমি এতিয়া নামৰ দলটো গঠন কৰোঁ, যে মানে আমাৰ পালিবিলাক বহুত দূৰৰ পৰা আহে, আমাৰ নাগৰু কেইজনেও তেওঁলোকৰ মানে কাম খুটি কৰি কৰি যায়, হয় ডিউটি থাকে সিহঁতৰ, ডিউটি মানে হেৰি কৰি ছুটি কৰি কৰি যায়, গতিকে আচলতে সেইটো এটা নিচা বুলিও ক'ব লাগিব, দুটাই আমাক লাগিব, লাগিব। আৰু নাগাৰা নামটোত আপোনাৰ আগত বা পিছত কোন আছে? আচলতে নাগাৰা নামৰ মোৰ বিশেষ মানুহজন বুলি ক'বলৈ গ'লে পোনপ্ৰথমে মই মোৰ স্বামীগুৰুৰ নামটো ল'ব লাগিব। তেখেতৰ নাম হৈছে শ্ৰী বাবুল চন্দ্ৰ ডেকা। আজি মই সমাজত ইমানখিনি আগুৱাই যাব পৰাৰ মূল মানুহজন হৈছে মোৰ স্বামীগুৰু। ঘৰৰ পৰা আপোনাৰ ল'ৰা ছোৱালীয়ে কিবা কয় নেকি বা নালাগে বা যাব লাগে? নাই নাই নাই, মোৰ ঘৰৰ পৰিয়ালৰ পৰাও সম্পূৰ্ণ ছাপৰ্ট আছে, আৰু মোৰ ল'ৰায়ো মোক বহুত সহায় সহযোগ কৰে কেতিয়াবা। আমাৰ মানে ল'ৰাটোৱে মানে মানে মিউজিক পাৰে, সিও মোক কেতিয়াবা মিউজিকত সহায় কৰি দিয়ে এনেকৈ। আৰু আপোনালোকৰ নাম দলটোত ল'ৰা ছোৱালী থাকে, হয় ডাঙৰ মানুহ থাকে, সৰু ছোৱালীও থাকে, যিকোনো বস্তু, আৰু তাৰে মাজত কিবা কাজিয়াৰ মানে সৃষ্টি হয় নেকি? এতিয়ালৈ তেনেকুৱা একো নাই বাৰু, কাজিয়া পেচাল তেনেকুৱা একো নাই, সকলো মানে এতিয়ালৈকে বুজাবুজিৰ ভিতৰতে চলি আছে, পিছলৈকে আৰু নাজানো, আৰু ভগৱানে ভালে কুশলে চলাই নিলে, তাকে কামনা কৰিছো ভগৱানৰ ওচৰত। আৰু নামবিলাক গাবলৈ যাওঁতে যেতিয়া আপোনালোকে গাড়ী দিয়ে যায়, মানে গাড়ী দি যায়,
ইমান টাইমত যাব লাগে, মানে সাপোজ আমি ৰাতিপুৱা 9টা বজাত যাব লাগে, যাই পাব লাগে, তাৰপিছত আপোনালোকে যদি 11টা বজাত যায় ৰেছপন্ড কেনেকুৱা তাৰ মানে? মানে আমি আসলতে এতিয়ালৈকে আমাৰ কোনো দিন তেনেকে দেৰি হোৱা নাই নামত গৈ, আসলতে আমি আধা ঘণ্টা এক ঘণ্টা আগতেহে গৈ পাওঁ নামত গৈ, মানে অকমান ৰেষ্ট লওঁ, লৈ তেনেকে ধুনীয়াকে নাম আৰম্ভ কৰিব পাৰোঁ। আজিলৈকে কিন্তু ক'তো দেৰি হোৱা নাই, পিছলৈ কি হয় নাজানো বাৰু। আৰু লাষ্টত আপোনালোকৰ মাজত আপুনি এটা লাষ্ট আমাৰ কাৰণে, এটা দৰ্শকৰ কাৰণে নামৰ কৰিলে এটা বুজাই দিয়ক। হয়, আপোনালোকৰ মাজত মই আৰু এটি নামৰ দিহা গাবলৈ ওলাইছো। ও নাম রে মহিমা কোনেনো বুজাব, গুরু তুমি নহলে ভকতির নিজরা কোনেনো বুয়াব, যোগাযোগ কৰিব মঙলদৈ দৰং জিলাৰ নাগৰিক আৰু আপোনালোকৰ পূজা পাতলৈ আপোনালোকে যোগাযোগ কৰাৰ কাৰণে তুলস্কিনৰ নাম্বাৰটো আহি আছে। ধন্যবাদ।